ইতিহাসে নিজৰ পৃষ্ঠা খুলি আদৰা এক বিশালকায় সত্তাৰ নাম জ্যোতিপ্ৰসাদ আগৰৱালা। অসমৰ কলা সংস্কৃতিৰ ৰাজকীয় পৃষ্ঠাত সম্ৰাটৰ আসন অলংকৃত কৰা এক বিশালকায় সত্তাৰ নাম জ্যোতিপ্ৰসাদ আগৰৱালা। শিল্পী মই তিনিও কালৰ, অতীতৰ, বৰ্তমানৰ, অনাগত ভৱিষ্যতৰ। আদিতেই যাত্ৰা কৰি অনাদিলে যাওঁ, ধ্বংসৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ সলিতা জ্বলাওঁ। আক্ষৰিক অৰ্থতে নিজৰ নামৰ যথাৰ্থতা প্ৰতিপন্ন কৰি আগবাঢ়ি গৈছিল জ্যোতিৰ জীৱন। তেজপুৰ গভৰ্ণমেণ্ট হাইস্কুলৰ পৰা মেট্ৰিক পাছ কৰা জ্যোতিয়ে কলিকতাৰ নেশ্যনেল কলেজৰ পৰা IA সম্পূৰ্ণ কৰে। এক সবল শৈক্ষিক বুনিয়াদৰ ভেটিত এক সবল জীৱনবোধেৰে নিজৰ পথত অগ্ৰসৰ হয় জ্যোতি। কৈশোৰৰ পৰাই সৃষ্টি আৰু নতুনত্বৰ সন্ধানত উদ্বাউল হয় জ্যোতিৰ মন মগজু। 14 বছৰ বয়সত বিষ্ণুপ্ৰসাদ ৰাভাৰ হাতে হাত ধৰি কিশোৰ জ্যোতিয়ে উপহাৰ দিয়ে শনিত কুঁৱৰী আৰু জয়মতী নাটক। পৰৱৰ্তী সময়ত কাৰেঙৰ লিগিৰী, ৰূপালীম, নিমাতীকন্যা, লভিতা, খনিকৰ আদিৰে বৰ্ণাভ কৰি তোলে অসমীয়া নাট্য সাহিত্যৰ ভঁৰাল। জ্যোতিৰ কলমৰ দুৰ্বাৰ গতিয়ে ভিন্নতাৰ সাজ পিন্ধে। সাধনাৰ সমলে তৰিত গতিত ৰাজত্ব কৰা মগজুৰে জ্যোতিৰ কলমেৰে উন্মোচিত হয় এধাৰী তুলনাবিহীন গীতিমালা। অসমীৰ শৈল্পিক সত্তা অভিনৱত্বৰে মহীয়ান হৈ পৰে জ্যোতি গীতিৰে। অনুপম 30 শতাধিক গীতৰ অধিকাংশৰ সুৰ ৰচনাও জ্যোতিৰ। ন পৰিভাষাৰে অলংকৃত হৈ পৰে অসমীয়া গীতিসত্তা। সাংস্কৃতিক যাত্ৰাৰ অপৈণত ভেটিটত পুৰঠ জ্যোতি সংগীতে চৰাই এক নৱজ্যোতি। জ্যোতিৰ সাংস্কৃতিক সত্তাক মেৰিয়াই ৰাখিছিল এক দুৰ্নিবাৰ বিপ্লৱী সত্তাই। সেয়ে জ্যোতিৰ কলম গৰজি উঠে কবিতাৰ দলিচাত। জ্যোতি ৰামায়ণ আৰু লুইতৰ পাৰৰ অগ্নিসুৰ কবিতা সংকলন দুখনিত জ্যোতিৰ জাতীয় চেতনাৰ স্ফুলিংগই উত্তাল কৰি তোলে পঢ়ুৱৈৰ হৃদয়। শিল্পজ্যোতিয়ে মৰ্মে মৰ্মে উপলব্ধিৰ সমল আজুৰি চিৰ প্ৰাসংগিক কৰি তুলিছে জ্যোতিৰ কবিতাক। সুবিধাবাদীর দল তুর্মিছা হব কৌশল, রাইজর তই সেবা সুর করি বড়াব খুঁজিছ বল। বিপ্লবর চেতনায় উদ্দীপ্ত করে তোলা জ্যোতির হৃদয়ত সরলতায়ও বাহর পাতিছিল নীরবে নিতালে। সেয়ে বিপ্লবী সত্তার সমান্তরালকৈ জ্যোতির কলমেরে ব্যাপ্ত হয় শিশুর বাবে এলানি রচনা। কণমানিহঁতলৈ 13টাকৈ বুলি সুন্দৰ কবিতা উপহাৰ দিয়ে জ্যোতিয়ে। মা, মই আজি সোণবৰণৰ সপোন দেখিলোঁ। তোৰ আঙুলিৰ ৰঙাৰ বাখৰ পাখি পিন্ধি উৰা দেখিলোঁ। মা, অ মা। ৰূপহী বগীতৰা, সোণতৰা, সোণটিৰ অভিমান, যুঁজাৰু, সতীৰ সোঁৱৰণী, সন্ধ্যা আদি চুটিগল্পৰে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰা জ্যোতিৰ আন এক অৱদান আমাৰ গাঁও শীৰ্ষক এখনি মনোগ্ৰাহী উপন্যাস। জ্যোতিধৰা আৰু চন্দ্ৰকুমাৰ আগৰৱালা জ্যোতিৰ আন দুখনি বিশেষ ৰচনা। প্ৰচাৰ বন্ধ হৈ পৰা কাকত
অসমীয়াৰ পুনৰ প্ৰচাৰ জ্যোতিৰ দুৰন্ত জাতীয় চেতনাৰ আন এক সবল পৰিচায়ক। ১৯২৬ চন জ্যোতিৰ যাত্ৰা সাতসাগৰ তেৰ নদীৰ সিপাৰলৈ বুলি অৰ্থনীতি অধ্যয়নৰ বাবে জ্যোতি ৰাওনা হয় এডিনবাৰ্গলৈ। কিন্তু জ্যোতিৰ অদম্য সৃষ্টিশীল সত্তা কোনোমতেই বন্দী নহ'ল টকা পইচাৰ যান্ত্ৰিক অংকত। কলা সংস্কৃতিৰ সাধনাত উত্ৰাৱল জ্যোতি সত্তাই বিচাৰিলে উভতনি যাত্ৰা। কিন্তু উভতনি যাত্ৰাই আচম্বিতে গতি কৰে অন্য এক দিশে। জাৰ্মানীৰ ইউ এফ এ ষ্টুডিঅ'ত থমকি ৰয় জ্যোতিৰ স্বদেশ ফেৰত যাত্ৰা। ইউ এফ এৰ মজিয়াত চলচ্চিত্ৰ নিৰ্মাণৰ জ্ঞান অন্বেষণত সাত মাহ পাৰ কৰি ১৯৩০ চনত অসমীৰ বুকুলৈ জ্যোতি উভতে অন্য এক জ্যোতিৰ ৰূপত। জনতাৰ হৃদয়ত মোৰ সোণোৱাৰি দেশ, মই পিন্ধু বিশ্ববেশ, নতুন দৃষ্টিৰে চাওঁ সৃষ্টি অনিবেশ। ত্ৰিশৰ দশক পৰাধীনতাৰ শিকলি চিঙাৰ দুৰ্বাৰ ৰণত দেশ উত্তাল হৈ থকাৰ সময়। অসমীৰ আকাশ বতাহতো স্বাধীনতা আন্দোলনৰ প্ৰচণ্ড গুমগুমনি। স্বদেশ ফেৰত জ্যোতি জঁপিয়াই পৰে আন্দোলনৰ দাবানলত। বিনিময়ত জ্যোতিৰ দুহাতত ব্ৰিটিছ বাহিনীয়ে আঁৰি দিয়ে শিকলিৰ বেষ্টনী। ১৯৩২ চনত সুদীৰ্ঘ ১৫ মাহৰ বাবে কাৰাবাসত জীৱন কটায় জ্যোতিয়ে। জেলৰ পৰা মুক্তি লাভৰ পিছত জ্যোতিৰ অস্ত্ৰ হৈ পৰে সংস্কৃতি। কলা সংস্কৃতিৰ বাসনাই উদ্বাউল কৰি ৰখা জ্যোতি মাতাল হৈ পৰে এক দুৰ্বাৰ সপোনৰ পমখেদি। কষ্ট আৰু ধৈৰ্যৰ মূৰকত ৩৪ চনত ভোলাগুৰি চাহ বাগিচাত স্থাপন কৰে চিত্ৰবন ষ্টুডিঅ'। অসমৰ কলা সংস্কৃতিৰ বুৰঞ্জীত এক অভিনৱ আৰু ঐতিহাসিক সংযোজন। জাতীয় চেতনা আৰু দেশপ্ৰেমৰ দুৰ্বাৰ কোবালেৰে লক্ষ্মীনাথ বেজবৰুৱাৰ কলমত জ্বলন্ত জীৱন্ত ৰূপত প্ৰাণ পাই উঠে জয়মতী কুঁৱৰী। সেই কাহিনীক চিত্ৰনাট্যৰ ৰূপত জ্যোতিৰ চলচ্চিত্ৰ নিৰ্মাণৰ সপোনে গজালি মেলে চিত্ৰবনৰ ভূমিত। আইদেউ সন্দিকৈ স্বৰ্গজ্যোতি, ফুনু বৰুৱা, ললিত চৌধুৰী, ফণী শৰ্মা, নৰেন বৰদলৈ, বনমালী দাস, শুভ বৰুৱা, প্ৰফুল্ল বৰুৱা, কমলা প্ৰসাদ আগৰৱালা আদিৰ অভিনয়েৰে জ্যোতিৰ সপোনে তৰিত গতিত পূৰত হ'বলৈ ধৰে চিত্ৰবনৰ বুকুত। অৱশেষত কষ্টকৰ আৰু দীঘলীয়া এক সাংস্কৃতিক যুঁজৰ অন্তত ১৯৩৫ চনৰ ১০ মাৰ্চত জ্যোতিয়ে অসমীক উপহাৰ দিয়ে ইতিহাসে নমন কৰা এটি নতুন প্ৰভাত। কলিকতাৰ ৰাওনাক মহলত কুন্দনলাল চাইগাল, পৃথ্বীৰাজ কাপুৰ, প্ৰমথ চন্দ্ৰ বৰুৱা আদি সুখ্যাত ব্যক্তিসকলৰ উপস্থিতিত প্ৰদৰ্শন হয় প্ৰথমখন অসমীয়া চলচ্চিত্ৰ জয়মতী। জ্যোতিৰ জয়মতী অসমীৰ চোতাল পাইহি ২০ মাৰ্চত। গুৱাহাটীৰ কামৰূপ নাট্যমন্দিৰত ২০ মাৰ্চৰ পৰা এমাহ জুৰি প্ৰদৰ্শিত হয় জয়মতী। এনেদৰে জয়মতীৰে জন্ম লাভ কৰে অসমীয়া চলচ্চিত্ৰই, ৰূপকোঁৱৰ হৈ পৰে জন্মদাতা। অসমৰ সাংস্কৃতিক যাত্ৰাত অভিনৱত্ব প্ৰদান কৰি জ্যোতি হৈ পৰে কালে নমন কৰা এক বিস্ময়কৰ প্ৰতিভা। জ্যোতিৰ অনন্য অদ্বিতীয় সাংস্কৃতিক বৌদ্ধিক সত্তাৰ অন্বেষণৰ ভেটিত ১৯৩৭ চনত অসমৰ শৈল্পিক বুৰঞ্জীত উন্মেষ ঘটে আন এক নৱগাথাৰ। এই বৰ্ষত ৰাজ্যৰ সাংস্কৃতিক ৰাজধানী তেজপুৰত জ্যোতিৰ উদ্যোগত নিৰ্মিত হয় প্ৰথমটো ছবিগৃহ জোনাকী।
চিত্ৰবন, জয়মতী আৰু জোনাকীৰে চিৰকালৰ বাবে জ্যোতি হৈ পৰে একক আৰু অদ্বিতীয় জ্যোতি। 1939 চনত দ্বিতীয়খন চলচ্চিত্ৰ ইন্দ্ৰমালতীৰে জ্যোতিৰ সাংস্কৃতিক যাত্ৰাই গতি কৰে আৰু এধাপ উচ্চতালৈ। ১৯৩৬ চনত দেৱযানী ভূঞাৰ সৈতে আৰম্ভ হয় জ্যোতিৰ বৈবাহিক জীৱন। 7টা সন্তানেৰে পৰিপূৰ্ণ হৈ পৰে জ্যোতি দেৱযানীৰ দাম্পত্য জীৱন। অৱশ্যে সংসাৰৰ মায়া আৰু বান্ধোন প্ৰাচীৰ হ'ব পৰা নাছিল জ্যোতিৰ জাতীয় চেতনাত। অব্যাহত আছিল ৰূপকোঁৱৰৰ সাংস্কৃতিক আৰু বৈপ্লৱিক সত্তাৰ দুৰ্নিবাৰ গতি। কলমৰ ক্ষুৰধাৰ শব্দবাণৰ সমান্তৰালকৈ প্ৰত্যক্ষ যোগদানেৰে 40ৰ দশকৰ প্ৰথমাৰ্ধত জ্যোতি আকৌ উবুৰি খাই পৰে ভাৰত মাতৃৰ স্বাধীনতা সংগ্ৰামত। ১৯৫১ চনৰ 17 জানুৱাৰী অসমীৰ বুকুত কলিজাকতা বিষাদ আৰু পাৰাপাৰহীন শূন্যতা গুজি জ্যোতি উভতি যায় অহাবাতে। কৰ্কট ৰোগত আক্ৰান্ত হৈ জ্যোতিৰ বৰ্ণাভ জীৱন থমকি ৰয় মৃত্যুৰ দলিচাত। কালৰ ঠহুৰ্য প্ৰতিভাৰ চিৰ বিদায়। ১৯৬১ চনত ৰূপকোঁৱৰৰ স্মৃতিত অসম চৰকাৰে গুৱাহাটীত স্থাপন কৰে জ্যোতি চিত্ৰবন। ৰূপকোঁৱৰলৈ সশ্ৰদ্ধাৰে মূৰ দোৱাই 17 জানুৱাৰীত ৰাজ্যবাসীয়ে পালন কৰে শিল্পী দিৱস। সময়ক খামুচি ধৰি সময়ক বাদ দেখুওৱা জ্যোতি প্ৰসাদ আগৰৱালা এক চিৰোজ্জ্বল সূৰ্য প্ৰতিভা। শিল্পী মই তিনিও কালৰ, অতীতৰ, বৰ্তমানৰ, অনাগত ভৱিষ্যতৰ।